নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। আসাম পুলিচৰ এছ আই এক্সাম হলত যোৱাৰ আগতে আপোনালোকে কি কি কৰিব লাগিব এই সম্পৰ্কে আমি ভিডিঅ'ত আলোচনা কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আসাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু অহা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলকে ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম পুলিচৰ এছ আইৰ এক্সাম অহা কাইলৈ অৰ্থাৎ 20 ছেপ্টেম্বৰ 2020 তাৰিখে অনুষ্ঠিত হ'ব অসমৰ বিভিন্ন জিলাৰ হেডকোৱাৰ্টাৰসমূহত। চ' আপোনালোকে নিশ্চয় যিসমূহে এই ভিডিঅ'টো চাই আছে, নিশ্চয় এছ আইৰ এক্সাম কাইলৈ দিব আৰু আপোনালোকৰ সকলোলৈ শুভকামনা জ্ঞাপন কৰিলোঁ। আপোনালোকে পৰীক্ষাটো ভালদৰে দিয়ে যাতে আমাৰ জব মেইল আসামৰ পৰিয়ালৰ ফালৰ পৰা। এতিয়া পোনপ্ৰথমে কথা হৈছে যে এছ আই এক্সামত আমি হলত এক্সাম হলত সোমোৱাৰ আগতে আমি কি কি কৰিব লাগিব। কিছু নীতি নিয়ম বান্ধি দিছে, যিহেতু ক'ভিড 19ৰ কণ্ডিশ্যন চলি আছে সমগ্ৰ দেশতে, তাৰ পৰিপ্ৰেক্ষিতত যিহেতু ক'ভিড 19ৰ পাছত প্ৰথম ৰিটাৰ্ণ এক্সামিনেশ্যন বুলি ক'ব লাগিব আৰু বহু কেণ্ডিডেটে ইয়াত এপ্লাই কৰিছে আৰু কাইলৈ বহু কেণ্ডিডেটে ইয়াত পৰীক্ষাত অৱতীৰ্ণ হ'ব। চ' বিভিন্ন ধৰণৰ ক'ভিড প্ৰট'কল আপোনালোকে মানি চলিব লাগিব এক্সাম হলত যোৱাৰ আগতে। চাই ল'বলৈ কি কি আপোনালোকে ৰুল ৰেগুলেশ্যন মানি এক্সাম হলত প্ৰৱেশ কৰিব লাগিব, বা কিবা থাকিলে কেনেকুৱা ধৰণৰ কণ্ডিশ্যনত আপোনালোকক সোমাবলৈ দিয়া নহ'ব, বা কি কি বস্তু আপোনালোকক চোৱা হ'ব বোলক প্ৰথম চাই লওক, নে কিবা বায়'মেট্ৰিক হ'ব নে কিবা হ'ব অলপ প্ৰথম ডিটেইলছখিনি চাই ল'ব, তেওঁলোকৰ ন'টিফিকেশ্যনখন তেওঁলোকে কি কৈছিল। ক'ভিড 19ৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে কিছুমান গাইডলাইন জাৰি কৰিছে। চ' গাইডলাইনছ ৰিগাৰ্ডিং দ্য ক'ভিড 19 আউটব্ৰেক লিখা আছে। চ' আপোনালোকৰ পাঁচটা প্ৰথম তেওঁলোকে গাইডলাইনছ বানি দিছে। প্ৰথম গাইডলাইনছটো হৈছে যে কেণ্ডিডেটে নিজৰ অ'ন মাস্ক আপোনালোকৰ অৰ্থাৎ যি আমি মাস্ক পিন্ধাটো বাধ্যতামূলক কৰা হৈছে, তেওঁলোকে নিজৰ নিজৰ মাস্ক লৈ আহিব লাগিব। যদিহে নিজৰ মাস্ক নাথাকে তেতিয়াহ'লে কেণ্ডিডেটজনক তাত প্ৰৱেশ কৰিবলৈ দিয়া নহয়। আৰু যিহেতু আজিকালি মাস্ক পৰিধান নকৰিলে 500 টকা আপোনালোকৰ ফাইন দিব লাগে, সেইহেতুকে প্ৰথম ৰুল ৰেগুলেশ্যনটোৰ ভিতৰত পৰিছে যে আপুনি নিজৰ মাস্কখন আপুনি নিজে লৈ আহিব লাগিব, তাৰ অফিচিয়েল ফালৰ পৰা বা তাত যোগান ধৰা আপোনাক নহয়। দ্বিতীয়টো হৈছে আপুনি এক্সাম যি এক্সাম চেণ্টাৰ আছে বা এক্সাম চেণ্টাৰত আপুনি যিটো ৰিপৰ্টিং টাইম দিয়া হৈছে, অৰ্থাৎ 10 বজাৰ ৰিপৰ্টিং টাইম দিয়া হৈছে, চ' 10 বজাত আপোনালোকে সেই ৰিপৰ্টিং টাইমত আপোনালোকে তাত উপস্থিত হ'ব লাগিব, কাৰণ পলমকৈ উপস্থিত হ'লে আপোনালোকক তাত কিছু অসুবিধা হ'ব পাৰে। সেইকাৰণে ৰিপৰ্টিং টাইমটো বহুত আগত দিয়া হৈছে, প্ৰায় 1.5 ঘণ্টা বা 2.5 ঘণ্টা আগত দিয়া হৈছে, যাতে বস্তুখিনি বাকী কামখিনি যি ক'ভিড 19ৰ প্ৰট'কল আছে প্ৰট'কল মানি চলিব পৰা যায়। তৃতীয়তে হৈছে কেণ্ডিডেট উইল হেভ টু মেইনটেইন প্ৰট'কল অফ ছ'চিয়েল ডিষ্টেন্স ইং গিভেন বাই দ্য গভমেণ্ট ডিউৰিং দ্য এক্সামিনেশ্যন, অৰ্থাৎ আপোনালোকে এক্সামিনেশ্যন হলত সোমোৱাৰ আগতে যি ক'ভিড 19ৰ প্ৰট'কল আছে, যি ছ'চিয়েল ডিষ্টেন্স মেইনটেইনিং, অৰ্থাৎ 1 মিটাৰ ডিষ্টেঞ্চ আপোনালোকে মানি চলিব লাগিব বুলি ইয়াত লিখা হৈছে। চ' নিশ্চয় তাত চেণ্টাৰ বাহিৰত আপোনালোকক নিজৰ ডাঙৰ ডাঙৰ চাৰ্কল বনাই দিয়া হ'ব আৰু সেই চাৰ্কুলত আপোনালোকে থাকিব লাগিব আৰু 1 মিটাৰ ডিষ্টেঞ্চ আপোনালোকে কভাৰ কৰি মানি চলিব লাগিব, ছ'চিয়েল ডিষ্টেঞ্চ আপোনালোকে মানি চলিব লাগিব বুলি উল্লেখ কৰা হৈছে। লগতে আপুনি এক্সাম চেণ্টাৰত হলত সোমোৱাৰ আগতে আপোনাৰ হাতখন ক্ষমা কৰিব, চাইনৰ পইণ্টত লিখা হৈছে যে আপোনাক প্ৰথমতে এক্সাম চেণ্টাৰ গেটৰ মুখতে আপোনালোকক থাৰ্মেল স্কেনাৰে, অৰ্থাৎ যি স্কেনাৰ থাকে আমি ক'ভিড 19ৰ অৰ্থাৎ টেম্পাৰেচাৰ জোখাৰ, যিটো টেম্পাৰেচাৰ জোখা তাত এটা স্কেনাৰ থাকে, থাৰ্মেল স্কেনিং বুলি কোৱা হয়, সেই থাৰ্মেল স্কেনাৰেদি আপোনালোকে স্কেন কৰা হ'ব। যদিহে আপোনালোকৰ ডিগ্ৰী 100তকৈ এবভ হয় তেতিয়াহ'লে আপোনালোকক প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব, কাৰণ 100লৈকে নৰ্মেল থাকে। চ' 100ৰ তলত যদি আপোনালোকৰ টেম্পাৰেচাৰ আছে তেতিয়া আপোনালোকক প্ৰৱেশ কৰিবলৈ দিয়া হ'ব। পঞ্চম পইণ্টটো হৈছে আপুনি সকলো কেণ্ডিডেটে আপোনাৰ হাতখন ৱাচ কৰিব লাগিব বা চেনিটাইজিং কৰিব লাগিব, তেতিয়াহে আপোনালোকক এক্সামিনেশ্যন হলত সোমোৱাৰ পাৰ্মিশ্যন দিয়া হ'ব। প্ৰথম এই 5টা যি গাইডলাইন্স মানি দিয়া হৈছে ক'ভিড 19ৰ পৰিপ্ৰেক্ষিতত, এই 5টা আপুনি ফ'ল' কৰিব লাগিব। এটা হৈছে আপুনি নিজৰ মাস্ক আপুনি নিজে লৈ যাব লাগিব। 2 নম্বৰ কথা হৈছে ৰিপৰ্টিং টাইমত, যিটো ৰিপৰ্টিং টাইম দিয়া হৈছে ৰিপৰ্টিং টাইমত আপোনালোকে তাত ৰিপৰ্ট কৰিব লাগিব। তৃতীয়টো হৈছে আপুনি ছ'চিয়েল ডিষ্টেন্স মানি চলিব লাগিব। 4 নম্বৰটো হৈছে থাৰ্মেল স্কেনাৰ দি আপোনাক স্কেন কৰা হ'ব, যদি স্কেনত আপোনালোকক পাৰফেক্ট পোৱা যায় তেতিয়া কেণ্ডিডেটজনক তাত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব, অৰ্থাৎ পাৰফেক্ট টাইমিংটো হৈছে 100 টেম্পাৰেচাৰ তলত যদি আপুনি থাকে তেতিয়াহ'লে আপুনি প্ৰৱেশ কৰিব পাৰিব। কিবা কাৰণত যদি আপোনালোকৰ 100ৰ ওপৰত থাকে তেওঁলোকে তাৰ পৰা আপোনালোকক ৰেস্কিউ কৰিব পাৰে বা আপোনালোকক পৰীক্ষা হলত সোমাবলৈ দি নিদিব পাৰে। তাত নিশ্চয় ডক্টৰ টীম থাকিব বা স্কেন কৰা আপোনালোকৰ তেওঁলোকৰ তাত PPE কিট পিন্ধি স্কেনিং কৰা টীম থাকিব প্ৰত্যেকটো চেণ্টাৰতে। চ' পঞ্চমটো পইণ্ট হৈছে আপোনাৰ সকলো কেণ্ডিডেটে যদি আপোনাক স্কেনিং হৈ গ'ল, ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিলে, আপুনি ৰিপৰ্টিং কৰিলে, লগত মাস্ক পিন্ধিলে, আপোনাৰ লাষ্টৰ পইণ্ট হৈছে আপুনি হাতখন চেনিটাইজিং বা আপোনাক ৱাচ চাবোন বা আপোনাৰ হেণ্ডৱাশ্ব থাকিব, তাত আপুনি হাতখন চফা কৰি যাব লাগিব। চফা কৰি যোৱাৰ পিছত আপোনাৰ এক্সাম হলত ভিতৰত প্ৰৱেশ কৰিলে দিয়া হ'ব। চ' এই 5টা পইণ্ট মানি চলিবলৈ আপোনালোকে, আৰু লগতে আপোনালোকে
আপোনালোকৰ এখন আই ডি প্ৰুফ লৈ যাব লাগিব। ই এডমিট কাৰ্ডখন নিবই লাগিব প্ৰথম কথা। ই এডমিট কাৰ্ডখন লগতে আপোনালোকে আপোনালোকৰ এখন আই ডি প্ৰুফ যেনে ভোটাৰ আই ডি কাৰ্ড, ড্ৰাইভিং লাইচেন্স, পান কাৰ্ড, পাছপোৰ্ট, আধাৰ কাৰ্ড, এমপ্লয়মেণ্ট ইত্যাদি আপোনালোকে লৈ যাব লাগিব। এমপ্লয়মেণ্ট কাৰ্ড ইত্যাদি লৈ যাব লাগিব। আধাৰ কাৰ্ডক কি আৰু যিখন নো কালাৰ ফটোকপি আৰু কোনো ফটোকপি বা স্কেন কপি নহ'ব, অৰিজিনেলখন আপোনালোকে লৈ যাব লিখা হৈছে। চ' কোনো ৰেচন কাৰ্ড ইয়াত কিন্তু আপোনালোকৰ হেৰিৰ ভিতৰত নপৰে, আপোনালোকে এইটো ভুল নকৰিব, ৰেচন কাৰ্ড লৈ নাযাব। চ' আৰু এক্সামিনেশ্যন হলত যি অ' এম আৰ বেছ এক্সামিনেশ্যন হ'ব, কেণ্ডিডেটে কোনো কাকো এৰি থয় টাইমৰ সময়ৰ ভিতৰত এৰি থৈ যাব, সেইটো সকলোৱে জানে। এইখিনি বস্তু আপোনালোকে খালি লৈ যাবলৈ নাপাহৰিব। আৰু আপোনাৰ যি ফটো আই ডি প্ৰুফ আছে তাৰ লগত আপোনাৰ এডমিট কাৰ্ডত যিটো নাম আহিছে একদম ছেম টু ছেম হ'ব লাগিব। যদিহে আপোনালোকৰ নহয় তেতিয়াহ'লে আপোনালোকক প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। সেইহেতুকে আপোনালোকে যিসকলে কাইলৈ আসাম পুলিচৰ এছ আই এক্সাম দিব, সেইসকলে গোটেই ৰুল ৰেগুলেশ্যনখিনি মানি চলক, যাতে আপুনিও ছেফ হৈ থাকক আৰু দুজনকো ছেফ কৰক, লগতে আপোনাৰ ঘৰৰ মেম্বাৰখিনিও ছেফ কৰক, ভালদৰে পৰীক্ষাটো দিয়ক, এইটোৱে ক'ব বিচাৰিলোঁ। আৰু জব মেল আছামৰ তৰফৰ পৰা, জব মেল আছামৰ আমাৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকক সকলোকে পুনৰ শুভকামনা জ্ঞাপন কৰিলোঁ আগন্তুক কাইলৈ পৰীক্ষাৰ কাৰণে। চ' পৰীক্ষাটো ভালদৰে দিয়ক আৰু পৰীক্ষাত হোৱা কুৱেশ্যনসমূহ আমাৰ লগত শ্বেয়াৰ কৰোঁ বুলি আমি আশা ৰাখিলোঁ। অনুগ্ৰহ কৰি আপোনালোকৰ যদিহে কিয়নো কুৱেশ্যন পেপাৰখন লৈ আহিবলৈ দিয়া নহ'ব নিশ্চয়, আপোনালোকে অনুগ্ৰহ কৰি মেমৰ বেছ কুৱেশ্যনসমূহ আমাৰ এই কমেণ্ট বক্স ভিডিঅ'ৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব পাৰে, বা আমাৰ ইমেইল আইডি যিটো আছে এবাউট ছেকশ্যনত গৈ তাতো আপোনালোকে মেইল কৰি ক'ব পাৰে যদিহে আপোনালোকে মনত থাকে। চ' আমি কাইলৈ কুৱেশ্যন পেপাৰখন যদি আমাৰ মেমৰি বেছ কুৱেশ্যন আমি লাভ কৰোঁ, আমি নিশ্চয় ডিছকাছ কৰিবলৈ আপোনালোকৰ লগত চেষ্টা কৰিম। চ' ইয়াকে কৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।